এইটো চাওক, এইটো আমাৰ ঠিকাদাৰ আছিলে। আমি দিনে ৰাতিয়ে কাম কৰি কষ্ট কৰি আমাক পইচা দিয়া নাই আজিলৈকে। এইটো চাওক, আমি একমাহ দেৰ মাহ আমাৰ কাম কৰা, আমাক পইচা দিয়া নাই। ঠিকাদাৰ বুলি কাম কাম আপোনালোকে পইচা দিয়াৰ নাই নাম। আপোনালোকৰ সহায় লাগে আমাক, আপোনালোকৰ ন্যায় লাগে। এদিন দুদিনকৈ এমাহ পাৰ হৈ যোৱাৰ পাছতো প্ৰাপ্য নাপায় লাইট পোষ্টত ঠিকাদাৰক বান্ধি ল'লে শ্ৰমিকে। বান্ধত সোমাই বাটবোল বন্ধ হৈ গ'ল ঠিকাদাৰৰ। এমাহ ডেৰ মাহে হাজিৰা নোপোৱা শ্ৰমিকে হিয়া উজাৰি নীতি শিক্ষা দিলে ঠিকাদাৰ মহোদয়। লখিমপুৰ জিলাৰ ভোগপুৰৰ দেওতলাৰ এয়া দৃশ্য। দিনে নিশাই জলজীৱন আঁচনিৰ কাম কৰাৰ পাছতো ঠিকাদাৰ মানিক পেগুৱে ফুটা কৰি এটাও দিয়া নাছিল শ্ৰমিকসকলক। ধন নাপায় মানিক পেগুক বান্ধি লৈ ক্ষুব্ধ শ্ৰমিকে বৰ্ণনা কৰিলে শোষণ বঞ্চনাৰ কাহিনী। এক টকাও দিয়া নাই, আপোনালোকৰ সহায় লাগে আমাক, আপোনালোকৰ ন্যায় লাগে। এইটো আমাৰ মানুহে হয়, মিচিং মানুহে হয়, আৰু মিচিং মানুহ হয় কিনি মিচিং মানুহ এনেকৈ কৰিব নাপায়। এইটো চাওক, এইটো গোগামুখ ৰূপয়ে হয় মানুহটো, আপোনালোকে অলপ সহায় কৰি দিব। এইটো চাওক, অসমীয়া আৰু মিচিং ভাষাত বেলেগে বেলেগে ঘটনাৰ বৰ্ণনা কৰি শ্ৰমিকসকলে ছ'চিয়েল মিডিয়াত মুকলাই দিলে ঠিকাদাৰক শিক্ষা দিয়াৰ এই দৃশ্য। লখিমপুৰৰ পৰা সঞ্জীৱ লাহনৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট। এইটো চাওক, এইটো আমাৰ ঠিকাদাৰ আছিলে। আমি দিনে ৰাতিয়ে কাম কৰি কষ্ট কৰি আমাক পইচা দিয়া নাই আজিলৈকে। এইটো চাওক, আমি একমাহ দেৰ মাহ আমাৰ কাম কৰা, আমাক পইচা দিয়া নাই। ঠিকাদাৰ বুলি কাম কাম আপোনালোকে পইচা দিয়াৰ নাই নাম। আপোনালোকৰ সহায় লাগে আমাক, আপোনালোকৰ ন্যায় লাগে। এদিন দুদিনকৈ এমাহ পাৰ হৈ যোৱাৰ পাছতো প্ৰাপ্য নাপায় লাইট পোষ্টত ঠিকাদাৰক বান্ধি ল'লে শ্ৰমিকে। বান্ধত সোমাই বাটবোল বন্ধ হৈ গ'ল ঠিকাদাৰৰ। এমাহ ডেৰ মাহে হাজিৰা নোপোৱা শ্ৰমিকে হিয়া উজাৰি নীতি শিক্ষা দিলে ঠিকাদাৰ মহোদয়। লখিমপুৰ জিলাৰ ভোগপুৰৰ দেওতলাৰ এয়া দৃশ্য। দিনে নিশাই জলজীৱন আঁচনিৰ কাম কৰাৰ পাছতো ঠিকাদাৰ মানিক পেগুৱে ফুটা কৰি এটাও দিয়া নাছিল শ্ৰমিকসকলক। ধন নাপায় মানিক পেগুক বান্ধি লৈ ক্ষুব্ধ শ্ৰমিকে বৰ্ণনা কৰিলে শোষণ বঞ্চনাৰ কাহিনী। এক টকাও দিয়া নাই, আপোনালোকৰ সহায় লাগে আমাক, আপোনালোকৰ ন্যায় লাগে। এইটো আমাৰ মানুহে হয়, মিচিং মানুহে হয়, আৰু মিচিং মানুহ হয় কিনি মিচিং মানুহ এনেকৈ কৰিব নাপায়। এইটো চাওক, এইটো গোগামুখ ৰূপয়ে হয় মানুহটো, আপোনালোকে অলপ সহায় কৰি দিব। এইটো চাওক, অসমীয়া আৰু মিচিং ভাষাত বেলেগে বেলেগে ঘটনাৰ বৰ্ণনা কৰি শ্ৰমিকসকলে ছ'চিয়েল মিডিয়াত মুকলাই দিলে ঠিকাদাৰক শিক্ষা দিয়াৰ এই দৃশ্য। লখিমপুৰৰ পৰা সঞ্জীৱ লাহনৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট। গোগামুখ ৰূপৰ কেম দা এক নম্বৰ দালাল।